Moscow Swakotom Janaiso, Punisase, Duto Hongbat, Studio Magitashri, Pratham to Kabar Hoyte Akbahi. Nirbasani Bestotar, Piso, Punor Hokrio Muchimontri, Kamrupor, Marpita Hobolokia, IIM, Nirman Stolipori Dokon Kuriba Muchimontri Korakia, Zara, Rastor, Pora High School, or Notun Hobonor Lokote, Jaluk Bari, Hos Hobonor, Nirman Kajo, Pori Dokon Kuriba Muchimontri Korakia. দ্বিতীয় বাৰৰ বাবে বৈদেশিক পৰিক্ৰমা মন্ত্ৰী দায়িত্ব লাভ কৰিছে এছ জয়শংকৰে হোমবাৰে বিভাগ লাভ কৰি মঙ্গলবাৰে কাৰ্যালয়ৰ দায়িত্ব সম্চিললে মন্ত্ৰী কৰাকিয়ে মোদী মন্ত্ৰীসভা দ্বিতীয় বাৰৰ বাবে বৈদেশিক পৰিক্ৰমা বিভাগৰ দায়িত্বত থাকিল এছ জয়শংকৰ মোদী মন্ত্ৰীসভাত ৰেল তথ্য আৰু সম্প্ৰচাৰ বিভাগৰ দায়িত্ব লাভ কৰিছে অশ্বিনী বৈষ্ণৱে মঙ্গলবাৰে নিজৰ কাৰ্যালয়ত উপস্থিত হৈ নিজৰ দায়িত্ব সম্চি লৈছে মন্ত্ৰী কৰাকিয়ে জাহাজ বন্দৰ জলা পৰিবহন কেবিনেট মন্ত্রী হিসাবে দায়িত্ব লৈছে হৰবানন্দ খুনৱালে আকৌ এবাৰ নিজৰ কাৰ্যালয়ত বহি সম্চি লৈছে নিজৰ দায়িত্ব ডিঙিত গামোছালৰ কাৰ্যালয়ত বহিল হৰবানন্দ খুনৱাল উল্লেখযোগ্য যে এবাৰ খুনৱালৰ পৰা কৰ্তন কৰা হৈছে পূৰ্বৰ আয়ুষ মন্ত্ৰণালয় বন পৰিবেশ মন্ত্রী হিসাবে দায়িত্ব লৈছে ভূপেন্দ্ৰ যাদৱে মঙ্গলবাৰে নিজৰ কাৰ্যালয়ত উপস্থিত হৈ বিভাগটোৰ দায়িত্বভাৰ গ্ৰহণ কৰিলে কেন্দ্ৰীয় মন্ত্রী গৰাকীয়ে হস্ততাঁত বস্ত্রশিল্প দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছে গিৰিৰাজ সিঙে একেলগে হস্ততাঁত বস্ত্র দপ্তৰৰ ৰাজ্য মন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছে পবিত্ৰ মাৰ্ঘেৰিটাই দুয়োকে অভিনন্দন জ্ঞাপন কৰিলে আন এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলে দক্ষিণ পূব আফ্ৰিকাৰ দেশ মালাবীৰ উপৰাষ্ট্ৰপতি কঢ়িয়াই নিয়া বিমান সন্ধানহীন হৈ আছে এই ঘটনাই এতিয়া দক্ষিণ পূব আফ্ৰিকাত সৃষ্টি কৰিছে ব্যাপক চাঞ্চল্যৰ দেশখনৰ উপৰাষ্ট্ৰপতি চাউলছ চিলিমা আৰু নগৰাকী লোকক কঢ়িয়াই নিছিল সেই বিমানখনে মাছ আকাশৰ পৰা বিমানখনৰ কোনো সংঘটন নোহোৱাত এতিয়া হাহাকাৰ লাগিছে গোটেই দেশখনক মালাবীৰ বায়ুসেনা বিভাগে প্ৰকাশ কৰা তথ্য অনুযায়ী যাত্ৰা কৰি থকা বিমানখনত হঠাৎ ৰেডাৰৰ পৰা বিমানখন নাইকিয়া হৈ পৰিছিল দেশখনৰ স্থানীয় সময় অনুযায়ী সোমবাৰে পুৱা দহ বজাৰ কিছু সময়ৰ পিছতে সন্ধানহীন হৈ পৰে বিমানখন ৰাজধানী নিলংৱেৰ পৰা যাত্ৰা কৰা এই বিমানখনৰ গন্তব্যস্থল আছিল উমচুচু মালাবীৰ পৰা মাত্ৰ এঘণ্টাৰ আকাশী যাত্ৰাৰ সময়ছোৱাত বতৰ বেয়া হোৱাৰ বাবে অৱতৰণ কৰিব পৰা নাছিল বিমানখনে তাৰ কিছু সময়ৰ পিছতে বিমানখনৰ সৈতে নিয়ন্ত্ৰণ কক্ষৰ সংযোগ হেৰুৱাই গৈছিল ইতিমধ্যে বিমানখনৰ সন্ধানত আকাশমাৰ্গেৰে অনুসন্ধান চলোৱাৰ লগতে ভূস্থলতো অভিযান কৰিছে দেশখনৰ সেনাবাহিনীৰ লোকে সন্ধানহীনে বিমানখন বিচাৰি নোপোৱালৈকে অভিযান বন্ধ নকৰিবলৈ নিৰ্দেশনা দিছে দেশৰ ৰাষ্ট্ৰপতি লাজাৰ চাকুৱেৰাই আশা কৰা হৈছে সকলোৱে ভবাৰ দৰে এটা ভাল খবৰ দিব উদ্ধাৰকাৰী বাহিনীয়ে বাহামাছলৈ যাবলগীয়া এক যাত্ৰাৰ সোমবাৰে বাতিল কৰিছিল ৰাষ্ট্ৰপতি লাজাৰ চাকুৱেৰাই ৰাষ্ট্ৰপতি সলনি বাহামাছৰ চৰকাৰৰ এজন মন্ত্ৰী শেষকৃত্য অনুষ্ঠানত ভাগ লবলৈ গৈছিল উপ ৰাষ্ট্ৰপতি চাউলছ চিলিমাসহ নগৰাকী লোক ৰাষ্ট্ৰপতিয়ে ভাগ লবলগীয়া অনুষ্ঠানটোৰ সূচী শেষ মুহূৰ্তত ৰাষ্ট্ৰপতি লাজাৰ চাকুৱেৰাই বাতিল কৰি উপ ৰাষ্ট্ৰপতিগৰাকীক প্ৰেৰণ কৰিছিলে দায়িত্ব দিয়া হৈছিলে যাৰ পৰিপ্ৰেক্ষিতত বিমানখন সন্ধানহীন হোৱা ঘটনাৰ আঁৰত কোনো সন্ত্ৰাসবাদীয়ে ৰাষ্ট্ৰপতিগৰাকীকেই লক্ষ্য কৰি লোৱা বুলি চৰ্চিত হৈছে ডিফু যুৱতীক গুলীয়ে হত্যা কৰা হৈছে হুকুৰি টিচপি নামৰ যুৱতীগৰাকীক হত্যা কৰিছে দুৰ্বৃত্তই ডিফুৰ বাৰ নম্বৰ ৱাৰ্ডৰ আৰলং লাংছত সংঘটিত হৈছে এই ঘটনা নিশা প্ৰায় এক বজাত শুই থকা অৱস্থাত দুৰ্বৃত্তই পিষ্টলেৰে গুলীয়ে হত্যা কৰিছে যুৱতীগৰাকীক সোমবাৰে নিশা কেঁচা ঘৰত সিন্ধি খান্দি ভিতৰত সোমাই গুলীয়াই হত্যা কৰিছে যুৱতীগৰাকীক সিন্ধি খন্দা শুনি উঠি অহা সময়তে মজিয়াত গুলীয়াই হত্যা কৰিছে যুৱতীগৰাকীক আৰু কলেজত অধ্যয়নৰত দুই ভগ্নীসহ বসবাস কৰিছিল যুৱতীগৰাকীয়ে প্ৰেমজনিত কাৰণতে দুৰ্বৃত্তই যুৱতীগৰাকীক হত্যা কৰাৰ সন্দেহ কৰা হৈছে চুকুৰি টিচপি নামৰ যুৱতীগৰাকীৰ মজিয়াত পৰি থকা অৱস্থাত মৃতদেহ উদ্ধাৰ কৰিছিলে লগতে এটা পিষ্টলৰ খালী কাৰ্টিজ উদ্ধাৰ কৰিছে ইতিমধ্যে আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈছে মৃতদেহ চমচি লৈছে তদন্ত আৰম্ভ কৰিছে যুৱতীগৰাকীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিফু মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হয় মুম্বাইত ৰহস্যজনক পৰিস্থিতিত মৃতদেহ উদ্ধাৰ কৰা হ'ল কৰিমগঞ্জৰ এগৰাকী যুৱতীৰ নূৰ মালবিকা দাস নামৰ অভিনেত্ৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছিল এটা ফ্লেটৰ ভিতৰত মুম্বাইৰ লোখণ্ডৱালাৰ ফ্লেটত সংঘটিত হৈছিলে এই ঘটনা আৰু এতিয়া মৃত্যুৰ প্ৰকৃত কাৰণ কিন্তু পোহৰলৈ অহা নাই তদন্ত অব্যাহত আছে টঙনা আৰক্ষী থানাৰ লকআপত যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি কাকোপথাৰত আজিও অব্যাহত আছে তীব্ৰ উত্তেজনা আৰু প্ৰতিক্ৰিয়া ঘটনাত জড়িত কঠোৰ শাস্তিৰ লগতে পৰিয়ালক ক্ষতিপূৰণৰ দাবী পৰিয়ালৰ এজনক সংস্থাপনৰ ব্যৱস্থা নকৰিলে প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ দিছে স্থানীয় ৰাইজে সোমবাৰে ঘটনাৰ প্ৰতিবাদ সাব্যস্ত কৰিছিল স্থানীয় লোকসকলে
পাঁচজনৰ পৰা সন্ধানহীন হৈ আছে জামুগুৰি হাতৰ ভৰলী চাপৰিৰ পৰা তিনিগৰাকীকৈ কিশোৰী কলৈ গল একে গাঁৱৰে তিনি কিশোৰী সন্ধানহীন হোৱাত একেলগে চাঞ্চল্যৰ সৃষ্টি হৈছে পাঁচজনৰ বিয়লি ঘৰৰ পৰা ওলাই গৈ আজি পৰ্যন্ত ঘৰলৈ উভতি অহা নাই তিনিগৰাকী কিশোৰী ভৰলী চাপৰিৰ গাঁৱৰ নিৰ্দেশ হোৱা এই ঘটনা তিনি কিশোৰী নিৰ্দেশ হোৱা সন্দৰ্ভত ইতিমধ্যে জামুগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে কিশোৰী কেইগৰাকী কোনো দুষ্ট চক্ৰৰ কবলত পৰা সন্দেহো কৰিছে স্থানীয় ৰাইজে আনহাতে এটা পুখুৰীৰ পাৰত এগৰাকী কিশোৰীৰ কাপোৰ উদ্ধাৰ হোৱাক লৈ ৰহস্যৰ সৃষ্টি হৈছে পল্টন বজাৰ ৰেল ষ্টেচনৰ পদপথত এগৰাকী লোকৰ মৃতদেহ উদ্ধাৰ কৰা হয় চাৰিদিন পূৰ্বে টাৱাঙৰ পৰা গুৱাহাটীলৈ আহিছিল পৰিচয়বিহীন লোকজন গুৱাহাটীলৈ আহি কামাখ্যা মন্দিৰ দৰ্শন কৰি ৰেল ষ্টেচনৰ পদপথতে আছিল মৃত লোকজন আৰু সোমবাৰে পদপথতে মৃত অৱস্থাত উদ্ধাৰ কৰা হল লোকজনক নিশা ঘটনাস্থলীত পানবজাৰ আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহ চতিয়াৰ ছমাৰ দলনিৰ কেন্দুগুৰিত গৰু চুৰিৰ আন এটা ঘটনা গাঁওখনৰ মনবীৰ বিশ্বকৰ্মা নামৰ ব্যক্তিজনৰ ঘৰৰ গোহালিৰ পৰা গৰু চুৰ কৰিলে সোমবাৰে নিশা চুৰে চুৰ কৰি নিলে দুজনীকৈ গাই গৰু ইতিমধ্যে ভুক্তভোগী লোকজনে গৰু চুৰি ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ৰাজ্যৰ প্ৰতিখন বজাৰতে অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে পাচলিৰ দামে জুৰুলা কৰিছে জনতা স্বাভাৱিক হাৰত বৃদ্ধি পাইছে শাক পাচলিৰ দাম শেহতীয়াকৈ শাক পাচলিৰ দামে জুৰুলা কৰিছে সাধাৰণ জনতা বাইহাটা চাৰিআলিৰ এটা সদাব্যস্ত পথে জমৰ যন্ত্ৰণা ভোগাইছে পথচাৰী পথ চোৱাত সৃষ্টি হোৱা পুখুৰী সদৃশ দহ গাঁতসমূহে পথচাৰীসমূহলৈ আনিছে ভাবুকি স্থানীয় ৰাইজে অনতিপলমে ৰাজপথটি মেৰামতি কৰাৰ আহ্বান জনাইছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ লোক নিৰ্মাণ বিভাগ তথা চৰকাৰক মৰণফাণ্ডলৈ পৰিণত হৈছে কুলাজান বগীবিল চুকাফা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ ৰাষ্ট্ৰীয় ঘাইপথটোৰ দুৰৱস্থাই জলাকলা খুৱাইছে প্ৰতিজন কৰ্মচাৰীক আৰু প্ৰতিজন পথচাৰীক পথটোৰ দুৰৱস্থা সন্দৰ্ভত স্থানীয় লোকসকলে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক অৱগত কৰিলে যদিও আজি পৰ্যন্ত কোনো ব্যৱস্থা নকৰাত অভিযোগ ব্যাগুম সংস্থাটোৰ বিৰুদ্ধে করিমগঞ্জ চহৰত একেনিশা সাতখনকৈ দোকানত সংঘটিত হৈছে চুৰিকাণ্ড চুৰে নগদ ধনৰ লগতে লুটি নিছে ইনভাৰ্টাৰৰ বেটাৰী আৰু সা সামগ্ৰী চহৰখনৰ উকিল পত্নী দুটাকৈ পৰিয়ালতো চুৰিকাণ্ড নলবাৰী ঘগ্ৰাপাৰ আৰক্ষী চালক কৰিছে চাৰিটাকৈ দুৰ্ধৰ্ষ গৰু চোৰ ধৃতৰ ৰঙিয়াৰ জোন আলী শ্বাহজাহান আলী উদিয়ানাৰ কাদিৰ আলী আৰু ধুহিবালাৰ বুলবুল আলী আৰক্ষীয়ে জব্দ কৰিছে তিনিটাকৈ চুৰি হোৱা গৰু ডিগবৈ চহৰত কৃত্ৰিম বানপানী পোৱা এজাক বৰষুণতে বুৰ গ'ল চহৰখন কৃত্ৰিম বানৰ কবলত পৰিল লাচিত নগৰ যশোদা হল তিনিআলি আনন্দপাৰা নেপালী বিষ্ণু মন্দিৰ ষ্টেচন হাউচিং এৰিয়াকে ধৰি বহু অঞ্চল কোকৰাঝাৰৰ নাগৰিক সমাজৰ উদ্যোগত প্ৰতিবাদী এক ৰেলী উলিওৱা হল আৰ এন বি অসামৰিক চিকিৎসালয়ৰ বহুকেইটা গুৰুত্বপূৰ্ণ বিভাগ নৱনিৰ্মিত কোকৰাঝাৰ মেডিকেল কলেজলৈ স্থানান্তৰকৰণৰ বিৰোধিতা কৰিছে প্ৰতিবাদকাৰীসকলে কলিয়াবৰ চক্ৰ বিষয়াৰ কাৰ্যালয়ত শতাধিক লোকৰ প্ৰতিবাদ বান সাহায্য বিচাৰি বঞ্চিত ক্ষতিগ্ৰস্ত হিতাধিকাৰীয়ে ভিৰ কৰিছে চক্ৰ বিষয়াৰ কাৰ্যালয়ত 2017 চনত হাতীমুৰাৰ মথাউৰি ভাঙি ক্ষতিগ্ৰস্ত হৈছিল বহু পৰিয়াল জৰাজীৰ্ণ মথাউৰিক লৈ শংকিত পশ্চিম নলবাৰীৰ গান্ধীবস্তি কেন্দুবাৰীৰ ৰাইজ অৱশেষত চৰকাৰলৈ বাট নাচাই মথাউৰি মেৰামতিত হাতে কামে লাগিল ৰাইজক সহযোগ কৰিছে প্ৰাক্তন বিধায়ক নাৰায়ণ ডেকাই পৰেশ বৰুৱাক স্বাধীন অসমৰ দাবী ত্যাগ কৰিবলৈ আহ্বান কৰিছে প্ৰাক্তন আলফা নেতা জিতেন দত্তই অসমত পূৰ্ণ স্বায়ত্ব শাসনৰ বাবে আলোচনাৰ সুযোগ ল'বলৈ পৰেশ বৰুৱালৈ আহ্বান কৰিছে জিতেন দত্তই আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ঘূৰি আহিবলৈ আহ্বান শিল্পী বিপিন চাওডাঙৰ বুকুৰ চমৰীয়া সত্ৰ আৰু ৰংমন সাংস্কৃতিক সন্ধিয়াত এক সংগীতানুষ্ঠান পৰিৱেশন কৰিয়ে মন্তব্য কৰিছে শিল্পীগৰাকীয়ে ধাৰাবাহিক মূল্যবৃদ্ধিক লৈ গুৱাহাটী মহানগৰীত প্ৰতিবাদ হৈছে কাছাৰীৰ নিখিল ভাৰত গণতান্ত্ৰিক মহিলা সমিতিয়ে প্ৰতিবাদ কৰিছে খোৱাপানীৰ যোগানৰ ব্যৰ্থতা টোলকৰ বৃদ্ধি কৰা ঔষধৰ দাম বঢ়োৱাৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ উজাৰি এয়া প্ৰতিবাদত নামিছে মহানগৰীত ইখনৰ পিছত সিখন পাচলিৰ বজাৰত জ্বলিছে এতিয়া মূল্যবৃদ্ধিৰ জুইকুৰা উজান বজাৰৰ পাচলি বজাৰত গাজৰ বি জলকীয়া অতিক্ৰম কৰিছে শতকৰ ঘৰ চেঞ্চুৰী পাৰ কৰিছে খবৰ নাই কিন্তু ব্যাগম যোগান বিভাগৰ বা সংশ্লিষ্ট বিপণন খণ্ডৰ নিৰ্বাচনৰ পিছতে ঊৰ্ধমুখী হৈছে প্ৰতিবিধ সামগ্ৰীৰ দাম মহানগৰীৰ নাৰেঙ্গীৰ কলংপাৰ বজাৰত সাধাৰণ গ্ৰাহকৰ ক্ষোভ মূল্যবৃদ্ধিৰ বাবে যোগান বিভাগ তথা চৰকাৰক জকৰীয়া কৰিছে সহায় ৰাইজে যোৰহাটৰ পাচলি বজাৰতো জুই হঠাৎ হুৰাহুৰে বাঢ়িল পাচলিৰ দাম গ্ৰাহকৰ লগতে সমস্যাত পৰিছে বেপাৰীও বজাৰত 60 টকাৰ তলত পাবলৈ নাই কোনোবিধ পাচলি বৰাক উপত্যকাত পাচলিৰ দাম বৃদ্ধি ব্যাপক প্ৰভাৱ পৰিছে চাৰিওফালে কৰিমগঞ্জত পাচলিৰ দাম বাঢ়ি আছে এফালে বানপানী আনফালে মূল্যবৃদ্ধি দিশহাৰা হৈ পৰিছে সৰ্বসাধাৰণ
লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছতে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধিৰ ফলত তামোলপুৰ বজাৰৰ ঠেৰেঙা এতিয়া পৰিৱেশ হুৰাহুৰি দাম বাঢ়িছে গেলামালৰ সামগ্ৰীৰো আৰু শাক পাচলিৰ দাম বাঢ়ি আছে মূল্য বৃদ্ধিক লৈ অসহায় হৈ পৰিছে এপ্ৰকাৰ সাধাৰণ জনতা এটা চাইকেল চুৰ কেন্দ্ৰ কৰি হাজৰ গণেশ টোলাত হাহাকাৰ লাগিল গণেশ টোলাৰ কমল কলিতা নামৰ এগৰাকী লোকৰ ঘৰৰ পৰা চাইকেল চুৰি কৰিছিলে ৰাইজৰ ৰোষত পৰিল তাৰ পিছতে চোৰ মানুহৰ চিকদাৰ তিনিচুকীয়াত গড়কাপ্তানি পথ নিৰ্মাণত ব্যাপক বিসংগতি হৈছে নিৰ্মাণৰ পিছতে চপৰা চপৰি এৰিছে ব্লেক কাৰ্পেটিং প্ৰায় 76 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল পথটো গোৱালপাৰা জিলাৰ পশ্চিম গোৱালপাৰা বৰডামালাৰ পৰা চুটকি লৈ যোৱা পথৰ দুৰৱস্থা গাঁওখনৰ ৰাইজে পথটো পকীকৰণৰ বাবে বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো আজিলৈকে পথটো পকীকৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে জুৰিয়াৰ চতিয়ানত হাতেলুটি আৰক্ষীৰ জালত পৰিছে তিনিটাকৈ জোৱাৰী ধৃত জোৱাৰী কেইটা আইনুল হক নূৰ চামাল হক আৰু আমিনুল ইছলাম আৰক্ষীয়ে জব্দ কৰিছে জুৱাখেলৰ সামগ্ৰী গোলাঘাটৰ বিজুলী সংৰক্ষিত বনাঞ্চলত গুলীবিদ্ধ মখনা হাতীৰ মৃত্যু ঘটিছে কেইদিনমান পূৰ্বে কাৰ্বি আংলঙৰ বনাঞ্চলত দুষ্কৃতিকাৰীয়ে হাতে সজা বন্দুকেৰে গুলীয়াইছিলে আঘাতপ্ৰাপ্ত হৈছিল হাতীটো মহানগৰীৰ শৰণীয়া পাহাৰত অৱস্থিত গান্ধী মণ্ডপক লৈ অনীহা এতিয়া গুৱাহাটী পৌৰ নিগমৰ কদৰ্যময় পৰিৱেশে বিৰাজ কৰিছে 2,56,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা গান্ধী মণ্ডপ উদ্যানখনত জামুগুৰিহাটৰ টুপিয়াত ভয়ংকৰ এক পথ দুৰ্ঘটনা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাইক আৰু অল্টোৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত দুগৰাকী বাইক আৰোহী আহত জামুগুৰিহাটৰ বামুনিপাম গাঁৱৰ ৰঞ্জন মিলি আৰু বাবা কৰ্মী তিতাবৰত বাটপথৰ দুৰৱস্থা তিতাবৰ বৰহোলা শুকানজান গাঁও ৰাইজে শ্ৰমদান কৰি নিৰ্মাণ কৰিছে পথ জৰাজীৰ্ণ হৈ পৰিছে অঞ্চলটোৰ বাটপথবোৰ খবৰ নাই কিন্তু স্থানীয় বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাৰ দেশত উপ নিৰ্বাচনৰ দিন ঘোষণা কৰিলে 10 জুলাইত হ'ব 7খন ৰাজ্যৰ 13টা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন বিহাৰ পশ্চিমবংগ তামিলনাডু মধ্যপ্ৰদেশ উত্তৰাখণ্ড পঞ্জাৱ হিমাচল প্ৰদেশৰ উপ নিৰ্বাচনৰ দিন ঘোষণা বিহাৰ তামিলনাডু মধ্যপ্ৰদেশ আৰু পঞ্জাৱৰ এটাকৈ বিধানসভা সমষ্টি পশ্চিমবংগৰ 4টা বিধানসভা সমষ্টি উত্তৰাখণ্ডৰ 2টা আৰু হিমাচল প্ৰদেশৰ 3টা বিধানসভা সমষ্টিত হ'ব ভোটগ্ৰহণ প্ৰধানমন্ত্ৰী মোদীৰ প্ৰথমখন কেবিনেট বৈঠক দেওবাৰে শপত গ্ৰহণ কৰা 30গৰাকী কেবিনেট মন্ত্ৰীৰ উপস্থিতিত সন্ধিয়া 5 বজাত অনুষ্ঠিত বৈঠক শপত গ্ৰহণৰ পিছত প্ৰথমবাৰলৈ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় তথা চাউথ ব্লকলৈ প্ৰধানমন্ত্ৰী মোদী তৃতীয়টো কাৰ্যকালৰ দায়িত্বলৈ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে দেশৰ কৃষকলৈ দিলে এটা উপহাৰ পি এম কিষাণ নিধিৰ ফাইলত প্ৰথমটো চহী কৰিলে আৰু কৃষকৰ সমাজলৈ মোকলাই দিলে কৃষকসকলৰ সমাজলৈ 20,000 কোটি টকা উপকৃত হ'ব 9,020 লাখ কৃষক এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল পঞ্চাশের বেশি বৈজ্ঞানিক এতিয়া 6-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত সংযুক্ত হৈছে 5খন উৰণ সেতু কিন্তু তাৰ পাছতো দুৰ্ভোগ কমা নাই ৰোধ হোৱা নাই দুৰ্ঘটনা নিশা হলেই হাতৰ মুঠিত প্ৰাণ লৈ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰিব লগা হৈছে গাড়ী চালকৰ লগতে পথচাৰী ৰাষ্ট্ৰীয় ঘাইপথত ষ্ট্ৰীট লাইটৰ লগতে ৰেডিয়ামযুক্ত ইণ্ডিকেটৰ নথকাৰ বাবেই সংঘটিত হৈছে এটাৰ পিছত আনটো দুৰ্ঘটনা এয়া হৈছে নিশাৰ ভাগৰ দৃশ্য মই উপস্থিত আছোঁ মহানগৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বশিষ্ঠৰ যিখন অভাৰব্ৰিজ বনাইছে দলং বনাইছে সেই দলংখনত আৰু সতীৰ্থই দৃশ্য দেখুৱাব ইয়াৰে যিসমূহ ষ্ট্ৰীট লাইট এইসমূহ বিকল হৈ থকা পৰিলক্ষিত হৈছে এই যি ষ্ট্ৰীট লাইটসমূহ নজ্বলাৰ ফলস্বৰূপ ৰাজপথৰে যদি কোনো লোক পাৰ হয় বা আগেৰে বাহনৰ আগেৰে যদি কোনো লোক পাৰ হৈ যায় তেতিয়াহ'লে কিন্তু দেখি নাপায় যাৰ ফলত পথ দুৰ্ঘটনা সংখ্যা বৃদ্ধি পায় News18ৰ অনুসন্ধানত ওলাই পৰিল স্মাৰ্ট চিটিত অন্ধকাৰে আৱৰি থকা ৰাষ্ট্ৰীয় ঘাইপথৰ ৰাজপথৰ ভয়াৱহ কাহিনী 300 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা 5খনকৈ উৰণ সেতু মুকলি হ'ল ঠিকেই কিন্তু এতিয়ালৈকে উৰণ সেতুৰ দাঁতিত নালাগিল লাইট এই বিষয়ে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ লগতে GMC GMDA আৰু মহানগৰ প্ৰশাসনে কাণসাৰ নিদিয়াৰ অভিযোগ ৰাইজৰ একে ঠাইতে কেইবাটাও দুৰ্ঘটনা হোৱাৰ পাছতো ৰাইজক সাৱধান কৰাৰ কোনো ব্যৱস্থা নললে প্ৰশাসনে মৰণ ফাণ্ডত পৰিণত হোৱা গুৱাহাটীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাৰ পৰা ৰক্ষা পাবলৈ নেদেখাজনৰ শৰণ ল'ব লগা হৈছে গড়চুক আৰক্ষীয়ে আৰক্ষীৰ এই কাণ্ডত উন্মোচিত হৈছে স্মাৰ্ট চিটিৰ প্ৰকৃত স্বৰূপ গুৱাহাটীৰ পৰা উৎপল হালৰ সহযোগত ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
যোরহাট জেলার চারিটা বিধানসভা সমষ্টিতেই লোকসভা নির্বাচনত কংগ্রেসের প্রার্থীগুলিয়ে মুঠ 90,000তকৈ অধিক ভোটত জয়ী হওয়ার ঘটনায় তীব্র প্রতিক্রিয়ার সৃষ্টি করেছে বিজেপির ভিতর চরা। জ্যেষ্ঠ কংগ্রেস নেতা রানা গোস্বামীর বিজেপির যোগদানের পিছতো শপথ গ্রহণের এদিনের পিছতে মন্ত্রিত্ব এড়বলে বিচারিলে সুরেশ গোপীয়ে মন্ত্রিত্বর তালিকার বাদ দিবল বিজেপির কেন্দ্রীয় নেতৃত্বক অনুরোধ করেছিল। এই ধরনের খবর এটা বিয়পি পড়েছিল সিনেমার শুটিংয়ের মন্ত্রিত্বর দায়িত্ব এড়বলে হেনু বিচারিছিল গোপীয়ে। পিছত অবশ্যে গোটে কথা নচ্ছেদ করে প্রাক্তন রাষ্ট্রপতি রামনাথ কোবিন্দ সাক্ষাৎ করলে কেন্দ্রীয় মন্ত্রী শিবরাজ সিং চৌহানে। শপথ গ্রহণের পিছতে প্রাক্তন রাষ্ট্রপতিগী সাক্ষাৎ করলে শিবরাজ সিং চৌহানে, সাক্ষাৎ করলে বিজেপির পিতামহ লালকৃষ্ণ আদবানী। নতুন দিল্লিত গান্ধী পরিয়ালক সাক্ষাৎ বাংলাদেশের প্রধানমন্ত্রী শেখ হাসিনা। রাহুল গান্ধীয় শেয়ার করলে ভিডিও এটা। মোদীর শপথ গ্রহণ অনুষ্ঠানত অংশ লোলে ভারত আহিছিল প্রধানমন্ত্রীগী। নির্বাচনের জয় হওয়ার পিছতেই প্রিয়ঙ্কা গান্ধী সাক্ষাৎ করেছে গৌরব গগৈ। দিল্লির 10 জনপথত প্রিয়ঙ্কা গান্ধী সাক্ষাৎ করেছে গৌরবে। 2024 লোকসভা নির্বাচনত প্রিয়ঙ্কা গান্ধীর ভূমিকার কথা স্বীকার করেছে সাংসদ গৌরব গগৈ। কেন্দ্রত এনডিএ সরকার গঠন করার পিছতেই সিপাঝার হালৈপাড়া গাঁর সংখ্যালঘু রাইজে ফটকা ফুটাই মিঠাই খুবাই পালন করেছে বিজয় উৎসব। গাঁর রাইজর সহযোগ করলে সদর অসম গড়িয়া পরিষদে। মোদী মন্ত্রিসভাত অসমৰ দুই সাংসদে স্থান লাভ করা উৎফুল্লিত হয়ে পড়েছে কলিয়া বরবাসী। দুজন কেন্দ্রীয় মন্ত্রীর নেতৃত্বত অসমত আরো অধিক উন্নয়নমূলক কাম কাজবুর হয়ে থাকবে বলে আশাবাদী সকল। বরাকৰ পৰা এজনো সাংসদে কেন্দ্রীয় মন্ত্রিত্ব নোপাত ক্ষোভ উজাড়িছে রশিদ মণ্ডলে। অসমৰ বঙালী হিন্দুসকলক উপেক্ষা করার অভিযোগ তুলিছে মণ্ডলে আর এই বঞ্চনার বাবে বরাকত বিজেপির লোকসান হব বলে মন্তব্য করেছে রশিদ মণ্ডলে। অসম মন্ত্রিসভার রদ বদল সন্দর্ভত প্রতিক্রিয়া দিলে বিধায় প্রশান্ত ফুকনে। মুখ্যমন্ত্রী আর দিল্লী নেতৃত্বর উপরতে মন্ত্রিত্ব লাভের বিষয়টে নির্ভর করে বলে মন্তব্য করেছে। বিজেপির নতুন রাষ্ট্রীয় সভাপতিক লো আরম্ভ হয়েছে চর্চা। মোদী মন্ত্রিসভাত অন্তর্ভুক্ত হল বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডা। এক পদ এক ব্যক্তি অনুসরি নাড্ডার ঠাইত নতুনক নিযুক্তি দিয়া হব রাষ্ট্রীয় সভাপতি। অসমতো বিজেপির নতুন সভাপতিক লৈ চর্চা চলি আছে। শীঘ্রে অন্ত পৰিব রাজ্য সভাপতি ভবেশ কলিতার কার্যকাল। পরবর্তী সভাপতির দৌরত আছে প্রাক্তন কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলীর নাম। দ্বিতীয়বারের বাবে সিকিমের মুখ্যমন্ত্রীর আসনত প্রেম সিং তামাং। বিয়লি গ্যাংটকর পালজর স্টেডিয়ামত শপথ গ্রহণ অনুষ্ঠান হল। সিকিমত দ্বিতীয়বারের বাবে শাসনের গাদীত বহিছে এস কে এম দল। উড়িষ্যার মুখ্যমন্ত্রীক লো অন্ত পৰা নাই জল্পনা কল্পনা। বিজেপির দুই জ্যেষ্ঠ নেতা উড়িষ্যার পর্যবেক্ষক নিয়োগ করা হয়েছে। রাজনাথ সিং ভূপেন্দ্র যাদবক কেন্দ্রীয় পর্যবেক্ষকর দায়িত্ব দিছে। নির্বাচন করব উড়িষ্যার বিজেপি বিধায়িনী দলের নেতা। এ আই ডি এফ দলের সকল বিষয় বা ত্যাগ করেছে মানকাছৰ বিধায়ক আমিনুল ইসলামে। লোকসভা নির্বাচনত এ আই ডি এফর শোচনীয় ব্যর্থতার বাবে আমিনুল ইসলামের পদত্যাগর সিদ্ধান্ত। দলের সাধারণ সম্পাদক আর প্রধান মুখপাত্র আছিল বিধায়ক আমিনুল ইসলাম। দলীয় দায়িত্বের পর অব্যাহতিক লো প্রতিক্রিয়া আমিনুল ইসলামের। নির্বাচনী পরাজয়ের বাবে দলীয় দায়িত্ব ত্যাগ করা বলে মন্তব্য করেছে এ আই ডি এফর নেতা আমিনুল ইসলামে। করিমগঞ্জ সমষ্টির ভোট গণনাত বিসঙ্গতির অভিযোগ। গুরুতর অভিযোগ সমষ্টিটির কংগ্রেস প্রার্থী হাফিজ রশিদ আহমদ চৌধুরীর। গুয়াহাটির রাজীব ভবনত সংবাদমেলার আয়োজন করে যথেষ্ট সরব হয়ে পড়ল পরাজিত প্রার্থীজন। তিনি পার্বত্য জেলার ভোটার রাইজক ধন্যবাদ জানাইছে পূব কার্বি আংলং জেলা বিজেপির সভাপতি রোনাল্ড কিলিংয়ে। অসমৰ দুই সাংসদে কেন্দ্রীয় মন্ত্রিত্ব লাভ করা সুখী বিজেপির জেলা সভাপতিগী। মণিপুরের মুখ্যমন্ত্রীর জিরিবাম ভ্রমণের পূর্বে হল এম্বুশ। নিরাপত্তারক্ষীর দলের উপর এম্বুশের শিকার। মুখ্যমন্ত্রীর ভ্রমণের পূর্বে জিরিবামলৈ যাওয়া নিরাপত্তারক্ষীর দল। জিরিবামর কে এ সিনামগাঁওত এম্বুশ। এম্বুশের ঘটনা অতিক্রমে দুগৰাকী নিরাপত্তারক্ষীর লোক আহত হয়েছে। মণিপুরের জিরিবামত দুর্বৃত্তর আক্রমণের পিছতে অসমত প্রবেশ করেছে মণিপুরের বহু লোকে। শতাধিক লোকের প্রবেশ কাছাড় সীমান্ত সরকারে জারি করেছে রেড এলার্ট। প্রাণের ভয়ত অসমত প্রবেশ করেছে 6 শতাধিক মণিপুরী নাগরিকে। মণিপুরের জিরিবামত অব্যাহত আছে উত্তেজনা। ইতিমধ্যে মণিপুর সীমান্তবর্তী অঞ্চলত কটকটিয়া করে তোলা হয়েছে নিরাপত্তা ব্যবস্থা। শুক্রবারে এজন লোকের মূর কাটি হত্যা করার দুর্বৃত্তর কেবাটাও ঘরত অগ্নিসংযোগ করেছে। সিকিমর ইয়াংগাঙর মাজুয়া ভূমিস্খলন। তিনগী লোকের প্রাণহানি। ভয়ঙ্কর ঘটনাত ভূমিস্খলনত ধ্বংস হয়েছে 7টা ঘর।
দক্ষিণ সিকিমৰ ৰিয়াংকাগৰ মাজুয়া গাঁৱত প্ৰচণ্ড বৰষুণৰ মাজতে সংঘটিত এই ভূমিস্খলন নিহত জভা সুব্বা বিশাল ৰায় আৰু মনিতা ৰায় অভিনেত্ৰী নূৰ মানৱিকাৰ আত্মহনন আঠ জুনত মুম্বাইৰ আশুবাৰাত থকা অভিনেত্ৰীগৰাকীৰ ফ্লেটৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ এতিয়া পোহৰলৈ অহা নাই কিন্তু আত্মহত্যাৰ কাৰণ মুম্বাইত শুল্ক বিভাগৰ অভিযান চলিছে অভিযানকালত 32.79 কিলোগ্ৰাম সোণ জব্দ কৰা হৈছে জব্দকৃত সোণখিনিৰ মূল্য প্ৰায় 19.15 কোটি টকা দুগৰাকী বিদেশী মহিলাৰ পৰা জব্দ কৰা হৈছে সোণখিনি আটকাধীন মহিলা দুগৰাকী অন্তৰ্বাস আৰু বেগৰ পৰা উদ্ধাৰ কৰা হৈছে জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী আক্ৰমণৰ আঁৰত টি আৰ এফ তীৰ্থযাত্ৰীৰ বাছত আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে দ্য ৰেজিষ্টেন্স ফ্ৰণ্ট চমুকৈ টি আৰ এফে দেশত চৰকাৰৰ শপত গ্ৰহণৰ সময়তে দেওবাৰে জম্মু কাশ্মীৰৰ পনি ৰি এছ ইত সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত হৈছে কমেও 10 গৰাকী তীৰ্থযাত্ৰী সন্ত্ৰাসবাদী বৰ্বৰতাৰ পিছতে জম্মু কাশ্মীৰৰ পনি ৰি এছ ইত কটকটীয়া নিৰাপত্তা বেষ্টনী টি আৰ এফ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অব্যাহত নিৰাপত্তাৰক্ষীৰ অভিযান পাকিস্তানৰ লস্কৰ-ই তৈয়বাৰ সৈতে সম্পৰ্ক আছে জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী সংগঠনটো জম্মু কাশ্মীৰত সংঘটিত এই সন্ত্ৰাসবাদী বৰ্বৰ আক্ৰমণক তীব্ৰ গৰিহণা দিছে প্ৰধানমন্ত্ৰী মোদীয়ে বৰ্বৰ কাণ্ডৰ আৰু থকাসকলক কঠোৰ শাস্তি দিয়া হ'ব বুলি একযোগে সকিয়নি দিছে মোদীয়ে নিহতসকলৰ পৰিয়াললৈ সমবেদনা জ্ঞাপনৰ লগতে আহতসকলক উপযুক্ত চিকিৎসাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ নিৰ্দেশনা দিছে জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীৰ বৰ্বৰতা তীব্ৰ নিন্দা কংগ্ৰেছৰ সভাপতি মালিকাৰ্জুন খাৰ্গেৰ সন্ত্ৰাসবাদীৰ আক্ৰমণক আপুৰুষালী আখ্যা দি ৰাহুল গান্ধীয়ে জম্মু কাশ্মীৰৰ নিৰাপত্তা ব্যৱস্থাত উদ্বিগ্নতা প্ৰকাশ কৰিছে কানাডাত গুলিয়াই হত্যা কৰা হৈছে এজন ভাৰতীয় নাগৰিকক পঞ্জাৱৰ লুধিয়ানাৰ এজন ভাৰতীয় মূলৰ যুৱকক গুলিয়াই হত্যা নিহত যুৱকজনৰ নাম যুৱৰাজ গোৱেল 2019 চনতে কানাডালৈ যোৱা যুৱকজনে গ্ৰহণ কৰিছিল কানাডাৰ নাগৰিকত্ব শুকুৰবাৰে সংঘটিত হৈছে ঘটনা সন্দৰ্ভত চাৰিজনক আটক কৰিছে কানাডিয়ান পুলিচে কানাডাৰ এটা কোম্পানীত ছেলছ এক্সিকিউটিভ হিচাপে চাকৰি কৰি আছিল যুৱৰাজ গোৱেল নামৰ যুৱকজনে টি টুৱেণ্টি বিশ্বকাপত ভাৰতৰ হাতত বিধ্বস্ত হ'ল চিৰবৈৰিণী পাকিস্তান ৰোহিত শৰ্মা বাহিনীৰ হাতত 6 ৰাণত পৰাস্ত হৈছে পাকিস্তান নিউয়ৰ্কৰ নাছাও কাউণ্টি আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল এই মেচখন নিউয়ৰ্কত অনুষ্ঠিত ভাৰত পাকিস্তানৰ খেলৰ সময়ত ইমৰাণ খানৰ মুক্তিৰ বাবে অভিনৱ প্ৰতিবাদ খেল চলি থকাৰ মাজতে ষ্টেডিয়ামৰ ওপৰেৰে উৰিল বিশেষ বিমান ৰিলিজ ইমৰাণ খান লিখা এখন বেনাৰ উৰুৱাই পাৰ হৈ গৈছিল এখন বিমান আটাচুৰ গৰিহাগৰ কমিটিৰ উদ্যোগত অনুষ্ঠিত সদৌ অসম ভিত্তিত আমন্ত্ৰণমূলক প্ৰাইজমানী ফুটবল প্ৰতিযোগিতাৰ সামৰণি পৰিছে গৰিহাগৰ উচ্চতৰ মাধ্যমিক ইণ্ডাষ্ট্ৰিয়েল ইনষ্টিটিউট খেলপথাৰত অনুষ্ঠিত হৈছে ফুটবল প্ৰতিযোগিতাখন গুৱাহাটীত অনুষ্ঠিত কনকলতা বৰুৱা আন্তঃ জিলা মহিলা ক্ৰিকেট টুৰ্ণামেণ্টত উজ্বলি উঠিছে ধেমাজি দলে কৰিমগঞ্জ দলক বৃহৎ ৰাণৰ ব্যৱধানত পৰাস্ত কৰিছে জিলাখনলৈ গৌৰৱ কঢ়িয়াইছে এই দলটোৱে শিৱসাগৰৰ বৰপাত্ৰ দল হাইস্কুলৰ ছাত্ৰৰ এক সফলতা নিবিড় শইকীয়া নামৰ ছাত্ৰগৰাকীয়ে ফুটবল খেলত দেখুওৱা দক্ষতাৰ বাবে ৰিলায়েন্স ফাউণ্ডেশ্যন য়াং চেম্পিয়ন আৰ এফ ৱাই চিত স্থান লাভ কৰিছে প্ৰত্যাহ্বান নেওচি ব্ৰহ্মপুত্ৰৰ বুকুৱেদি ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখে যাত্ৰা কৰি অৱশেষত গুৱাহাটীত উপস্থিত হ'ল প্লাষ্টিকৰ এখন বিশেষ নাও ধীৰাজ বিকাশ গগৈ লগতে 4 যুৱকৰ এই 10 দিনীয়া যাত্ৰাৰ সমাপ্তি ঘটিল ফাঁচী বজাৰৰ ঘাটত প্লাষ্টিকৰ বটলেৰে নিৰ্মিত এখন বিশেষ নাও আহি পালেহি গুৱাহাটী জীৱন যুঁজত হাৰ নমনা গহপুৰৰ চন্দামাৰী বঙালী গাঁৱৰ এগৰাকী যুৱক কৃষক গোপাল নাগ 2014 চনত গুৱাহাটী যোৰাবাটৰ মাজভাগৰ এটা পথ দুৰ্ঘটনাত হেৰুৱাবলগীয়া হৈছিলে দুয়োখন ভৰি সামগ্ৰীত পালন কৰা হৈছে এগৰাকী 100 বছৰীয়া ককাৰ জন্মদিন এই 100 বছৰ বয়সতো বৃহত্তৰ সামগ্ৰী অঞ্চলত বৰ্তমানে এক উজ্জ্বল নক্ষত্ৰৰ দৰে জিলিকি থকা ব্যক্তিজন বনমালী কলিতা বোকাখা ধনশিৰিমুখ চাপৰিৰ বামুণগাঁও বিলতীয়াত বজ্ৰপাতত 10টা পশুধনৰ মৃত্যু ঘটিছে নিশা অহা বিজুলী ঢেৰেকনি বতাহ বৰষুণৰ মাজতে মৃত্যু ঘটিছে গৌধনৰ চৰ্চালৈ আহিছে নলবাৰী এখন চৰকাৰী বিদ্যালয় বিদ্যালয়খনত স্থাপন কৰা হৈছে অসমীয়া সমাজৰ পৰা বিলুপ্ত হ'বলৈ ধৰা বিভিন্ন সা সঁজুলিৰ সংগ্ৰহালয় নলবাৰীৰ ডিৰুৱা গোপাল থান মিলন এম ই স্কুলৰ এটা বিশেষ পদক্ষেপ কৰ্তৃপক্ষৰ ফালৰ পৰা নগাঁও জিলাৰ ৰাইদঙীয়াৰ নতুন ভোগবাৰী শ্ৰী শ্ৰী দীঘলী সত্ৰৰ শতবৰ্ষ উদযাপন কৰা হৈছে আৰু এই উপলক্ষে সত্ৰ প্ৰাংগণত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে শতবৰ্ষ উৎসৱ পালন কৰা হৈছে
খোজকাঢ়িয়ে কেদারনাথ বৃন্দাবন আর নেপাল ভ্রমণের লক্ষ্যে ডেৰ বছরীয় পদযাত্রা ভাতৃ ভগ্নী বিএসমিয়ের পর লক্ষিমপুরের ঢিলামরার পর পদযাত্রা আরম্ভ করেছে দিন্তু বড়া আর দীপিকা চুটিয়া টি পরীক্ষা উজলিল জুড়িয়ার পরমায় ভেটি গাঁওখনের টিভি মেকানিকর পুত্র এগারী মেহফুজ আহমেদে সদ্যঘোষিত সর্বভারতীয় মেডিকেল প্রবেশ পরীক্ষা 720 নম্বরের ভিতর 607 নম্বর লাভ করে গোটে অঞ্চলটিল গৌরব কঢ়িয়েছে মরিগাঁওত আসুর ছাত্র সংহতি দিবস পালন করা হয়েছে অনুষ্ঠানত অংশলে শহীদ পরিয়াল দুটা সরকারি সাহায্য প্রদান নকরা ক্ষোভ উচারিছে আসুর সভাপতি উৎপল শর্মায় অনুষ্ঠানত অংশগ্রহণ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচার্য গুৱাহাটীৰ পানবজাৰস্থিত নেহৰু পাৰ্কতো সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ উদ্যোগত পালন কৰা হয় ছাত্ৰ সংহতি দিৱস গজন ইংকি আৰু পুতুল শইকীয়াক স্মৰণ কৰিলে সদৌখন ছাত্ৰ সন্থাই 1974 চনৰ খাদ্য আন্দোলনত শ্বহীদ হৈছিল গজন ইংকি আৰু পুতুল শইকীয়া কমলপুৰত কৰ্মোদ্যমী এজন যুৱকৰ কৃষি বিপ্লৱে সুন্দৰ বাট এটা দেখুৱাইছে এডৰা মাটিতে বছৰটো যে তিনিবাৰকৈ খেতিও কৰিব পাৰি তাৰে উদাহৰণ দাঙি ধৰিছে কমলপুৰৰ কেইজনমান কৃষকে কৃষককেইজনে প্ৰথমবাৰৰ বাবে আৰম্ভ কৰিছে মিলেট তথা কণী ধানৰ খেতি ত্রিপুরার ধর্মনগর আন্তরাষ্ট্রীয় রোটারি ক্লাবর প্রতিষ্ঠা দিবস কার্যসূচী 2005 চনের 20 এপ্রিলত স্থাপন করা হয়েছিল রোটারি ক্লাবট আর জনসাধারণের কল্যাণের বিভিন্ন উন্নয়নমূলক কাম কাজক জড়িত হয়ে আছে এই ক্লাব জেইই 2024 পরীক্ষা গুয়াহাটির এলেন কেরিয়ার ইনস্টিটিউটর একটা ব্যাপক সফলতা প্রতিষ্ঠানখনের ছাত্র জ্যোতিষ্মান শইকীয়ায় উত্তর পূবর ভিতরতে শীর্ষ স্থান লাভ করেছে আনন্দিত প্রতিষ্ঠানখনের শিক্ষাগুরুসকল চৰাইদেউ জিলাৰ মথুৰাপুৰ ভকতগাঁৱত প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ অসম সোণালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি বৃক্ষৰোপণ কাৰ্যসূচী কাৰ্যসূচীত কুসুম কৈলাশ মাধৱ ৰঞ্জনৰ লগতে বহুকেইগৰাকী সংগীত শিল্পীয়ে অংশগ্ৰহণ কৰিলে তেজপুৰত কণ কণ শিক্ষাৰ্থীসকলে গালে ৰাভা সংগীত আৰু অহাপ্ৰজন্ম উঠি অহা প্ৰজন্মক শাস্ত্ৰীয় সংগীতৰ শিক্ষাৰ লগতে অসমীয়া চিৰসেউজ গীতৰো অনুশীলন কৰাইছে সংগীত শিল্পী ৰক্তিম গোস্বামীয়ে বালিপাড়ার খনামুখর রৌমারীর ভাস্কর্য শিল্পীর নন সৃষ্টি আকর্ষণ করেছে রাইজর দৃষ্টি ভাস্কর্য শিল্পী যতীন গগৈর হাতর পরশত প্রাণ পায় উঠিছে বিষ্ণু জ্যোতি লাচিত ভূপেন হাজরিকা মহাদেবর প্রতিমূর্তি রানীর বায়ক উৎসব পালন করা হয়েছে বায়ক রাভাসকলের কৃষিভিত্তিক এই প্রধান উৎসব প্রকৃতির অপায় অমঙ্গল দূর হয়ে যাতে খেতিপথার নদন নদন হয় শস্যরে তারে কামনা করে প্রতিটি জেঠ মাহত এই উৎসব পালন করা হয় ইয়ার হতে বিদায় লম নমস্কার এইটো মাইথান স্টিল নহয়।